নমস্কাৰ, মই অংগীতাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান চিম্পল মেখেলা চাদৰ লৈ আহিছোঁ, নিশ্চয় ভাল লাগিব। যদি ভাল লাগে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। প্ৰথমতে মই আপোনালোকক গোলপীয়া ৰঙৰ এযোৰ মেখেলা চাদৰ দেখাই আছোঁ। আহল বহল বা ডাঙৰ দীঘল আছে, সাধাৰণতে মোৰ কাপোৰবিলাক আহল বহল বা ডাঙৰ দীঘল থাকে। মই প্ৰত্যেক ভিডিঅ'তে আপোনালোকক এইটো কথা জনাম, আৰু কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে অলপ চুটি হয়, সেইটো মই আপোনালোকক ভিডিঅ'ৰ মাজেদি জনাই দিওঁ। প্ৰথমতে মই এইযোৰ দেখাই আছোঁ, নীলা ৰংটোৰে ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে, আৰু এই মেখেলা চাদৰযোৰত এক্সট্ৰাকৈ আপোনালোকে ছাইড পতি পাই যাব। যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব, আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 1,000 টকাত। যদি দামটোৰ লগত মিলে তেনেহ'লে পলম নকৰি সোনকালে বুকিং কৰিব। যেতিয়ালৈকে পে'মেণ্ট নিদিয়ে তেতিয়ালৈকে কোনো ধৰণৰ বুকিং নহয়, সেয়েহে আপোনালোকৰ মন পচন্দৰে সোনকালে বুকিংটো কৰি থ'ব। এয়া চাব, এইকেইটা হ'ব ছাইড পতি, আৰু নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ। আহল বহল বা ডাঙৰ দীঘল আছে। নেক্সট মই আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, এয়া চাব। এই কাপোৰযোৰ কণ্ট্ৰাষ্ট ডিজাইনত বনাই দিয়া হৈছে, আচলটো দিয়া হৈছে বেঙুনীয়া ৰং, পাতল বেঙুনীয়া ৰং, আৰু বাকীখিনি বুই দিয়া হৈছে চাফ ৰংটো। খুব ধুনীয়া এটা কালাৰ আহিছে। আৰু এয়া চাব, মই দেখাই আছোঁ, মই মোৰ নিজৰ গাত লৈ দেখাই আছোঁ। আৰু কাপোৰবিলাক মই নিজৰ গাত লৈ এইকাৰণে দেখাওঁ যাতে আপোনালোকে ইয়াৰ আহল বহল ডাঙৰ দীঘলটো গম পায়। খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে পলম নকৰি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আনো আপোনালোকৰ মাজলৈ। নেক্সট চাব, ইয়াৰ মেখেলাখন দেখাই আছোঁ, আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 900 টকাত। যদি দামটোৰ লগত মিলিছে তেনেহ'লে পলম নকৰিব। আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়াহ'লে কুৰিয়াৰ ব্লুডাৰ্টৰ জৰিয়তে মই কাপোৰবিলাক পঠাব পাৰিম, কিন্তু কুৰিয়াৰ চাৰ্জ 110 টকাটো এক্সট্ৰা হ'ব। নেক্সট মই কমলা ৰঙৰ মেখেলা চাদৰ এযোৰ দেখাই আছোঁ, বগা আৰু ক'লা ৰংটোৰে বুটাবিলাক দিয়া হৈছে, ছাইড প্ৰতি বা পাৰি অকণৰ ওজন নাই, ছাইডলৈকে বুটাখিনি দিয়া হৈছে। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 900 টকাত। এয়া চাব, ইয়াৰ চাদৰখন দেখাই দিছোঁ মই। নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ, এয়া চাব, এইখন হৈছে ইয়াৰ মেখেলাখন। আহল বহল বা ডাঙৰ দীঘল আছে, মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ। মই আন এযোৰ হালধীয়া ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ, আৰু এয়া চাব, এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 870 টকাত। যদি দামটোৰ লগত মিলে তেনেহ'লে পলম নকৰিব। ৰঙীয়া পুঠিমাৰি বা এটা চাৰিআলিৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব। ইয়াতকৈ যদি দূৰৰ হয় তেনেহ'লে কুৰিয়াৰৰ ব্লুডাৰ্টৰ জৰিয়তে মই কাপোৰবিলাক পঠাব পাৰিম, কুৰিয়াৰ চাৰ্জ 110 টকাটো এক্সট্ৰা হয়। আৰু যেতিয়া আপোনালোকে কাপোৰযোৰ বুকিং কৰিব তেতিয়া আপোনালোকৰ ফুল এড্ৰেছ আৰু পে'মেণ্টৰ স্ক্ৰীনশ্বট দিব লাগিব। নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ, আহল বহল বা ডাঙৰ দীঘল আছে। আজি মই একেযোৰে লৈ আহিছিলোঁ, দেখালোঁ, পচন্দ হ'লে অৰ্ডাৰ কৰিব। আজিলৈ ইমানে, ধন্যবাদ।